আজি দিনৰ 11 বজাত ডিব্ৰুগড় অগ্নি আৰু আপদকালীন সেৱা আস্থানৰ উদ্যোগত বৰবৰুৱা চাহ বাগিচাৰ ফেক্টৰী প্ৰাংগণত অগ্নি আৰু দুৰ্যোগ সম্পৰ্কীয় এখন আখৰা আৰু সজাগতামূলক সভাৰ আয়োজন কৰা হয়। ডিব্ৰুগড় অগ্নি আৰু আপদকালীন সেৱা আস্থানৰ জ্যেষ্ঠ আস্থান বিষয়া সঞ্জীৱ কুমাৰ দেউৰীয়ে সভাখনৰ আঁত ধৰি অগ্নিৰ পৰা কেনেধৰণে হাত সাৰিব পাৰি আৰু কি কি সাৱধানতা অৱলম্বন কৰিব লাগে সেই বিষয়ে অৱগত কৰে। উক্ত সভাখনত চাহ বাগিচাখনৰ পৰিচালক শংখনীল বৈদ্যকে ধৰি অন্যান্য কৰ্মকৰ্তাসকল উপস্থিত থাকে। লগতে বাগিচাখনৰ পৰিচালকে ভাষণ প্ৰসংগত ডিব্ৰুগড় অগ্নি আৰু আপদকালীন সেৱা আস্থানৰ এনে প্ৰচেষ্টাক প্ৰশংসা কৰে। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।